কেলছিয়ামৰ গুৰুত্বৰ বিষয়ে স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম কেলছিয়ামৰ ভূমিকা আৰু আমাৰ শৰীৰত ইয়াৰ প্ৰয়োজনীয়তা, ইয়াৰ অভাৱ হোৱাৰ লক্ষণসমূহ আৰু কেলছিয়াম প্ৰচুৰকৈ থকা খাদ্যৰ উৎসসমূহ। কেলছিয়াম হৈছে আমাৰ শৰীৰৰ বাবে অতিশয় প্ৰয়োজনীয় খনিজ পদাৰ্থ। শৰীৰৰ কেলছিয়ামৰ ৯৯% পোৱা যায় হাড় আৰু দাঁতত। বাকী থকা ১% আমাৰ তেজত থাকে। ই আমাৰ শৰীৰৰ পৰা শৌচ, প্ৰস্ৰাৱ আৰু ঘামৰ দ্বাৰা নিষ্কাশিত হয়। কেলছিয়ামে আমাৰ শৰীৰত বহুতো ফাংচন কৰে। মুখ্য ফাংচনটো হৈছে হাড়ৰ বিকাশ আৰু চোৱাচিতা। যদি শৰীৰত অধিক কেলছিয়াম থাকে, ই হাড়ত জমা হয়। অভাৱৰ ক্ষেত্ৰত ইয়াক হাড়ৰ পৰা লোৱা হয়। কেলছিয়াম দৰকাৰী হয় আমাৰ শৰীৰত স্নায়ৱিক সংকেতসমূহ প্ৰেৰণৰ বাবে। ই মাংসপেশীৰ গঠন আৰু ইয়াৰ চলাচলত সহায় কৰে। ই লগতে কাটিলে তেজ ওলোৱাক বন্ধ কৰি সহায় কৰে। কেলছিয়াম লাগে হৰম'নছ নিঃসৰণ কৰিবলৈ, যেনে ইনচুলিন আৰু এড্ৰেনেলিন। আন লাভসমূহ হৈছে শৰীৰৰ ওজন, ৰক্তচাপ আৰু হৃদযন্ত্ৰৰ স্বাস্থ্যক চোৱাচিতা কৰে। দৈনিক কেলছিয়ামৰ প্ৰয়োজন ভিন্ন হয় বিভিন্ন বয়সৰ গ্ৰুপছৰ বাবে। ই ক্ৰমাগত বৃদ্ধিৰ সময়ত উচ্চ হয়, যেনে শৈশৱকাল আৰু কিশোৰকালত। ১২ মাহৰ শিশুসমূহৰ বাবে প্ৰতিদিনে ৫০০ মিলিগ্ৰাম কেলছিয়ামৰ পৰামৰ্শ দিয়া হয়। ৯ বছৰলৈকে শিশুসমূহৰ বাবে প্ৰতিদিনে ৬০০ মিলিগ্ৰাম কেলছিয়ামৰ পৰামৰ্শ দিয়া হয়। কিশোৰসকলৰ বাবে দৈনিক প্ৰয়োজন বৃদ্ধি হৈ ৮০০ মিলিগ্ৰাম হয়। প্ৰাপ্তবয়স্কৰ বাবে ই হৈছে ৬০০ মিলিগ্ৰাম প্ৰতিদিনে। কেলছিয়ামৰ আৱশ্যকতা লগতে উচ্চ হয় গৰ্ভধাৰণ আৰু স্তনপানৰ সময়ত। গৰ্ভধাৰণ আৰু স্তনপানৰ সময়ত ১২০০ মিলিগ্ৰামৰ পৰামৰ্শ দিয়া হয়। আহক এতিয়া কেলছিয়ামৰ অভাৱৰ বাবে হোৱা প্ৰভাৱৰ আলোচনা কৰোঁ। গৰ্ভধাৰণৰ সময়ত কেলছিয়ামৰ অভাৱত ৰক্তচাপ বাঢ়িবলৈ ধৰে। হাত আৰু ভৰি ফুলি উঠা দেখা যায়। মাকসকলে অপৰ্যাপ্ত কেলছিয়াম ল'লে শিশুটোকো প্ৰভাৱিত কৰিব পাৰে। সিহঁতৰ জন্মৰ ওজন নিম্ন হ'ব পাৰে আৰু বৃদ্ধি নহ'ব পাৰে। সিহঁতৰ শাৰীৰিক আৰু মানসিক বিকাশ নহ'ব পাৰে। শিশুসকলৰ কেলছিয়ামৰ অভাৱৰ বাবে ৰিকেটছ হয়। ৰিকেটছ হৈছে কংকালতন্ত্ৰৰ এটা বিকৃতি। বৃদ্ধি কমি যায় আৰু ৰাজহাড়ৰ আকাৰত পৰিৱৰ্তন হয়। আন লক্ষণসমূহ হৈছে নিমজ্জিত কংকাল, প্ৰসাৰিত কপাল আৰু ধেনুভিৰীয়া বেকা ভৰি। কম উচ্চতা, বহল হোৱা মণিবন্ধ, কিলাগুটি, আঁঠু আৰু ঘিলাগুটিৰ যোৰাসমূহ দেখিব পাৰি। প্ৰাপ্তবয়স্কত কেলছিয়ামৰ অভাৱৰ আগতীয়া লক্ষণসমূহ হৈছে মাংসপেশীৰ বিষ, হাড়-সুৰ নথকা বা জিনজিনোৱা আঙুলিও লগতে দেখা যায়। মানসিক হতাশা, বিৰক্তি, শুকান ছাল, ভঙা নখ আৰু দাঁত খাৰে ধৰা লগতে হ'ব পাৰে। দীঘলীয়া সময় কেলছিয়ামৰ অভাৱৰ ফলত অস্টিঅপৰোচিছ হ'ব পাৰে। অস্টিঅপৰোচিছত হাড়ৰ ঘনত্ব কমি যায়। হাড়বিলাক থুনুকা হয় আৰু ভাঙে বা ফাটে। আন লক্ষণসমূহ হৈছে অৱনমিত চালচলন, উচ্চতা কমা আৰু পিঠিৰ বিষ। অস্টিঅপৰোচিছ হোৱাৰ বিপদ মহিলাৰ বেছি হয় পুৰুষৰ তুলনাত। ইয়াৰ কাৰণ হৈছে মাহেকীয়াৰ পাছত মহিলাৰ ইষ্ট্ৰজেন লেভেলছ কমি যায়। সেইবাবে কেলছিয়ামৰ শোষণ কমে আৰু ইয়াৰ প্ৰস্ৰাৱৰ দ্বাৰা নিষ্কাশন বাঢ়ে। কেলছিয়ামৰ অভাৱক ত্যাগ কৰিবলৈ পৰ্যাপ্ত পৰিমাণে কেলছিয়াম থকা খাদ্যৰ প্ৰয়োজন। উৎকৃষ্ট উৎস হৈছে গাখীৰ আৰু গাখীৰৰ বস্তু। ইয়াত পৰে দৈ, পনীৰ, চীজ আৰু খোয়া। সিহঁতৰ পৰা পোৱা কেলছিয়াম আমাৰ শৰীৰত সহজে শোষণ হয়।
200 মিলিলিটাৰ গৰুৰ গাখীৰত 236 মিলিগ্ৰাম কেলছিয়াম থাকে। 100 গ্ৰাম গৰুৰ গাখীৰৰ দৈত 150 মিলিগ্ৰাম কেলছিয়াম থাকে। 30 গ্ৰাম গৰুৰ গাখীৰৰ পনীৰত 142 মিলিগ্ৰাম কেলছিয়াম থাকে। কিছু আমিষ খাদ্যতো প্ৰচুৰকৈ কেলছিয়াম থাকে। উদাহৰণস্বৰূপে শুকান মিছা মাছ, বোম্বে ডাক, ডাঙৰ মিছা মাছ, লবষ্টাৰ আৰু শুকান বনি মাছ। 100 গ্ৰাম ডাঙৰ মিছা মাছত 67 মিলিগ্ৰাম কেলছিয়াম থাকে। 20 গ্ৰাম শুকান মিছা মাছত 73 মিলিগ্ৰাম কেলছিয়াম থাকে। 15 গ্ৰাম শুকান বোম্বে ডাক মাছত 208 মিলিগ্ৰাম কেলছিয়াম থাকে। গুটিসমূহো কেলছিয়ামৰ এটা উৎকৃষ্ট উৎস হয়। উদাহৰণস্বৰূপে তিলৰ গুটি, নাইগাৰ গুটি, ফ্লেক্স গুটি, দিল গুটি আৰু পপি গুটি। 1 চামুচ বা 5 গ্ৰাম তিলৰ গুটিত 64 মিলিগ্ৰাম কেলছিয়াম থাকে। এইবোৰৰ উপৰিও বাদাম যেনে আলমণ্ড আৰু ৱালনাটতো প্ৰচুৰকৈ কেলছিয়াম থাকে। বহুতো সেউজীয়া পাতৰ শাকত ভাল পৰিমাণে কেলছিয়াম থাকে। উদাহৰণস্বৰূপে অমৰান্থ পাত, আগাথি, ড্ৰামষ্টিক আৰু মিঠি শাক। আনকি মূলাৰ পাত, কচু পাত আৰু সৰিয়হৰ পাতো ভাল উৎস। 100 গ্ৰাম অমৰান্থ পাতত 330 মিলিগ্ৰাম কেলছিয়াম থাকে। 100 গ্ৰাম মিঠি পাতত 274 মিলিগ্ৰাম কেলছিয়াম থাকে। কিছুমান বিনত কেলছিয়াম থাকে যেনে চয়বিন, হৰ্চগ্ৰাম আৰু মথবিন। 50 গ্ৰাম হৰ্চগ্ৰামত 135 মিলিগ্ৰাম কেলছিয়াম থাকে। ফিংগাৰ মিলেটতো প্ৰচুৰকৈ কেলছিয়াম থাকে। 30 গ্ৰাম ফিংগাৰ মিলেটত 110 মিলিগ্ৰাম কেলছিয়াম থাকে। আহাৰ খোৱাৰ লগতে কেলছিয়ামৰ শোষণো সমানেই গুৰুত্বপূৰ্ণ। অক্সালেটছ, ফাইটেটছ আৰু ফাইবাৰৰ উপস্থিতিয়েও কেলছিয়ামৰ শোষণত বাধা দিয়ে। সিহঁত বাদাম, গুটি, বিন আৰু সেউজীয়া পাতৰ শাকত থাকে। এই পদাৰ্থসমূহে কেলছিয়ামৰ সৈতে যুক্ত হৈ এটা অশোষিত কমপ্লেক্স গঠন কৰে। ইয়াৰ ফলত শৰীৰত কেলছিয়ামৰ শোষণত বাধা আহে। শোষণক বৃদ্ধি কৰিব পাৰি বিভিন্ন ৰন্ধাৰ কৌশলসমূহ ব্যৱহাৰ কৰি। উদাহৰণস্বৰূপে ভিজোৱা, অংকুৰিত কৰা, সিজোৱা, ভজা আৰু কিম্বন। কেলছিয়ামৰ শোষণৰ বাবে কেলছিয়াম প্ৰচুৰকৈ থকা খাদ্যৰ লগত চাহ, কফি আৰু কোলাক ত্যাগ কৰক। সিহঁতত কেফেইন থাকে যিয়ে প্ৰস্ৰাৱৰ দ্বাৰা কেলছিয়ামৰ নিষ্কাশনক বৃদ্ধি কৰে। উচ্চতম কেলছিয়াম শোষণৰ বাবে আন কিছু পুষ্টিকৰ পদাৰ্থৰ প্ৰয়োজন। উদাহৰণস্বৰূপে ভিটামিন ডি, মেগনেছিয়াম, পটাছিয়াম আৰু ফছফৰাছ। পুষ্টিকৰ পদাৰ্থৰ উপৰিও পৰ্যাপ্ত শাৰীৰিক গতিবিধি আৰু ব্যায়ামো লগতে দৰকাৰ। ই হাড়ৰ ঘনত্ব আৰু শক্তিক বৃদ্ধি কৰিব। এই সকলোৰে লগতে বয়সেও কেলছিয়ামৰ শোষণত প্ৰভাৱ পেলায়। ই শিশু আৰু শৈশৱ কালত উচ্চতম হয়। প্ৰাপ্তবয়স্ক সময়ত শোষণ মধ্যম হয় আৰু পাছত ই বয়সৰ সৈতে কমিবলৈ ধৰে। সেইবাবে কম বয়সৰ পৰাই পৰ্যাপ্ত পৰিমাণে কেলছিয়াম প্ৰচুৰকৈ থকা খাদ্য খোৱাটো দৰকাৰ। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।